জুতিৰে এখাজ চেনেললৈ সকলোকে আদৰণি জনাইছো। আমি গৃহিণীবোৰে প্ৰায় কিচেনত হুমালে কিছুমান প্ৰবলেমৰ মুখামুখি হওঁ, সৰু সুৰা প্ৰবলেম যিটোৰ পৰা আমি হাত সাৰিব বিচাৰো, কিন্তু আমাৰ মনত কেনেকৈ হাত সাৰিব পাৰি সেই বুদ্ধিটো কেতিয়াবা নাহে বা আমি নাজানো। সেই গতিকে মই ভাবিলো আজি পাকঘৰতে ঘটি থকা কিছুমান সৰু সুৰা ঘটনাৰ তাৰ পৰানো কেনেকৈ হাত সাৰিব পাৰে তেনেকুৱাকৈ কেইটামান টিপছ লগাই এটা ভিডিঅ' বনাওঁ, যাতে এই ভিডিঅ'টোৰ পৰা আপোনালোকে অকণমান হ'লেও উপকৃত হ'ব পাৰে। তেন্তে আহকচোন চাই লওঁ। নাম্বাৰ 1, কেতিয়াবা আপুনি চাবচোন বন্ধাকবি ভাজোতে যদি বন্ধাকবিবিলাক অকণমান বেছি পুৰণি হয় তেতিয়াহ'লে গলি নাযায়, আৰু তেতিয়া আপুনি কি কৰিব, এখন ব্ৰেড ভাঙি লৈ তাত মিহলাই দিব, নাইবা পাপৰ এখন লৈ তাত ভাঙি দিব, পাপৰখন সেকি বা ভাজি লৈ তেতিয়া সেই বন্ধাকবিখিনি ধুনীয়াকৈ সিজি যাব। নাম্বাৰ 2, আপোনালোকে চাবচোন চুজি হওক বা মগু দাইল, ডালিয়া এনেকুৱা ধৰণৰ বস্তুবিলাক কিছুদিন হোৱাৰ পিছতে পোকে ধৰাৰ চান্স থাকে। যদি আপুনি শুকান কেৰাহী এটাত কেইমিনিটমানৰ কাৰণে মাত্ৰ অকণমান সময়ৰ কাৰণে এইখিনি লৰাই ভাজি এটা বটলত ভৰাই থৈ দিয়ে, তেতিয়াহ'লে সেইবিলাকত কেতিয়াও পোকে নধৰে। নাম্বাৰ 3, আপোনালোকে যেতিয়া চাহ বনাই চেকনিত যিখিনি ৰৈ যোৱা চাহপাত থাকে সেইখিনি কি কৰে, নিশ্চয় পেলাই দিয়ে নহয় জানো? যদি আপুনি সেই চাহপাতখিনি পেলাই নিদি বাচন বৰ্তনবিলাক ভালদৰে মাজি লয়, তেতিয়া বাচনৰ যিটো তেল চিকটি থাকে সেইবোৰ গুচি যায় ধুনীয়াকৈ। চাবচোন কেতিয়াবা তেনেকুৱা কৰি। নাম্বাৰ 4, আলু সিজোৱা পানীবিলাক আপোনালোকে কি কৰে, নিশ্চয় পেলাই দিয়ে নহয় জানো? যদি আপোনালোকৰ ৰূপৰ পাত্ৰ বা অন্যান্য যিকোনো পাত্ৰ সেই আলু সিজোৱা পানীখিনিৰে ভালদৰে মাজি লৈ ধুই দিয়ে, তেতিয়া সেই বাচন বৰ্তনবিলাক চিকচিকীয়া হৈ পৰে। কেতিয়াবা চাবচোন ট্ৰাই কৰি। নাম্বাৰ 5, যেতিয়া আমি পিঁয়াজ কাটো তাৰপিছত হাতত হওক বা কটাৰীত হওক গোন্ধ এটা থাকি যায়, হয়নে? যদি সেই গোন্ধটো আপোনালোকে গুচাব বিচাৰে লগে লগে, তেতিয়াহ'লে নিমখ অকণমান সানি পেলাওক হাতত বা বাচনখিনিত, তেতিয়া সেই গোন্ধটো একেবাৰে নাইকিয়া হৈ যায়। নাম্বাৰ 6, আমি কণীৰ বাকলিবিলাক বা এবাৰ ব্যৱহাৰ কৰা চাহপাতবিলাক পেলাই দিওঁ, হয়নে? কেতিয়াবা আপুনি এইখিনি পেলাই নিদি ফুলৰ গুৰিত য'ত আপুনি ফুল ৰুৱে তাত ছটিয়াই দি দিবচোন। এইবিলাকে উৎকৃষ্ট ধৰণৰ সাৰৰ নিচিনা কাম কৰে, চাবচোন এনেকুৱা কৰি। নাম্বাৰ 7, যেতিয়া আমি গাখীৰৰ পৰা পনীৰ বনাম বা কেতিয়াবা মিঠাই বনাম বা যিকোনো কাৰণতে যদি আমি গাখীৰৰ পৰা চানাটো ফালিব লাগে, তেতিয়া নেমু লাগে। সেইটো সকলোৱে জানে, নেমু লাগে বা ভিনেগাৰ লাগে। যদি আপোনাৰ তাত নেমু বা ভিনেগাৰ নাথাকে, তেতিয়া আপুনি দৈ 2-3 চামুচ দি ফালি ল'ব পাৰে চানাখিনি। হয়তো আগতে বহুতে এইটো কথা নাজানিব পাৰে, সেইবাবে মই আপোনালোকক এইটো কথাও জনালোঁ। ফ্ৰেণ্ডছ, এইকেইটাই আছিল মই আজি আপোনালোকক জনাবলগীয়া কিটচেনৰ টিপছ এণ্ড ট্ৰিক্স। যদি আপোনালোকে এইকেইটাৰ পৰা অকণমান হ'লেও উপকৃত হয়, তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।